हेलो बंधु बान्धवी सकल इंग टेबल स्वागत जानाइछो। आजिर भिडिओटो जरिए आमि हिकिम केनेकै एडोब स्कैन व्यवहार करि जिकोनो प्रकारर अनलाइन परीक्षार कारणे आमि आमार आन्सार स्क्रिप्ट खिनि धुनियाके स्कैन करि पीडीएफ बनाव पारि। हेइ बिषये आजि आमि एइ भिडिओटो जरिए हिकिम। लगते किसुमान बंधु बान्धवीये मक कमेन्ट करि जानाइछिल जे एमए आइडलर एमए परीक्षा अथवा एमए लगते जी समूह परीक्षा अह 25 अक्टोबर पर आरम्भ हम तेलकर जी परीक्षार कपि हे कपि समूह केनेकै स्कैन करिब लागিব लगते तेलके मक जनाइसिल जे दुटा पेजते माने बोथ साइडते आमी लिखिब पारिम ने। तो ये गोटेखिनि कथा सामरी आमि ए भिडिओटो बनाम आरो केनेकै फ्रंट पेजटो हबो हे गोटेखिनि कथा सामरी आजिर ए भिडिओटोर विषयबस्तु। गतिके आहक तेतिया होले देरि नकरि भिडिओटो आरम्भ करू। भिडिओटो आरम्भ करार आगते जदिहे प्रथमबारर बाबे चेनेलटोत आहिछे तेतिया होले चेनेलटो सबस्क्राइब करि लबो लगते काखते थका बेल आइकनटो क्लिक करि अल नोटिफिकेशन अन करि दिबो जाते मोइ एनेकुवा धरणर जिकोनो एडुकेशन सम्बन्धीय भिडिओ बनावार लगे लगे आपनालोके तार नोटिफिकेशन पाइ जाय। तो बंधु बान्धवी सकल प्रथमते आपनालोके आपनालोकर मोबाइलर प्ले स्टोरत जाबो। प्ले स्टोरटो खुलि लब। प्ले स्टोरटो खुलि लै आपनालोके एडोब स्कैन बुलि टाइप करि आपनालोके सार्च करि दिब। सार्च करि दियार लगे लगे आपनालोके एडोब स्कैन पीडीएफ स्कैनार एटु आपनालोके देखा पाबो। आपनालोक मोइ अलरेडी इयाते जेहेतु इनस्टल करि राखिसु हे कारणे मोर इयार ओपेन बुलि देखाय आसे किन्तु आपनालोकर मोबाइलत एटु इनस्टल बुलि लेखा थाकिब। इनस्टल करि लब आरु इनस्टल करिले ओपेन करिब। ठीक आसे तार पिसो साओ एडोब स्कैनर तो एनेके आपनालोके ओपेन करि लब। लोवार पिसत प्रथमते एनेका एटा इंटरफेस आहिबो आरो इयार एटा बस्तु आपनालोके देखा पाइसो अटो कैप्चर। ए अटो कैप्चर तो आपनालोके अन करि दिबो। ए अटो कैप्चर तो अन करि दियार लगे लगे आपनालोके हेइ पिक्चारत धरा लगे लगे पिक्चार तो अटोमेटिकली क्लिक करा आरम्भ करि दिब। किन्तु किसुमान सावधानतार कथा इयात आमि जानिब लागিব आरो हेइ सावधानता खिनि होल प्रथमते साक एनेके ओपेन हबो। ओपेन होइ पेलाय एनेके पिक्चार तो क्लियर जेतिया हबो तेतिया आपनलागे खूब धुनियाके एतु अलप एंगल बिलाक धुनियाके সজাই ধরব যাতে পিকচারখিনি ধুনিয়া হয়। পিকচারটো উঠোৱাৰ লগে লগে চাওক এনেকে এই এঙ্গেলখিনি আপোনালোকে এনেকে হাতে দি আপোনালোকে মিলাই লব পাৰিব। ঠিক আছে বা এনেকুৱা আহিল কেতিয়াবা এনেকুৱা আহিল এইবিলাক আপোনালোকে কি কৰিব এনেকে হাতে দি আঙুলি দি টানি এনেকে ধুনিয়াকে মিলাই লব। মিলাই লৈ আপোনালোকে কি কৰিব কিপ স্কেনিং ইয়াত ক্লিক কৰি দিব। আৰু যদি দেখা গল যে পিকচারটো ভাল নহল তেতিয়া হলে আপোনালোকে কি কৰিব রিটেক কৰিব। রিটেক কৰি আকৌ পিকচারটো লব। মই উদাহৰণস্বৰূপে এটা দেখুৱাই দিছো আপোনালোকক। ধৰি লওক পিকচারটো আপোনালোকে মোবাইলটো এনেকে ধৰিছে এনেকে ধৰাৰ ফলত কি হৈছে পিকচারটো এনেকুৱা তলৰ পিনে বহল হৈছে ওপৰৰ পিনে চাপি গৈছে। তো তেনে ক্ষেত্ৰত পিকচারটো ভাল হোৱা নাই। গতিকে আপোনালোকে কি কৰিব রিটেকত ক্লিক কৰিব। রিটেকত ক্লিক কৰাৰ লগে লগে আকৌ এবাৰ আহিব এনেকে। তো আকৌ এবাৰ পিকচারটো আপোনালোকে ধুনিয়াকে লৈ লব। মই একচুয়ালি ৰেকৰ্ডিংটো চালু ৰখাৰ কাৰণে অলপ মোৰ দিগদাৰ হৈছে স্কেনখিনি কৰা। কিন্তু আপোনালোকে আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয়। ঠিক আছে এনেকে ধুনিয়াকে আপোনালোকে মোবাইলটো ধৰিব। ৰেকৰ্ডিংটো চালু থকাৰ কাৰণে কিন্তু এনেকুৱা হৈছে। ঠিক আছে আপোনালোকে দেখিছে মই ৰেকৰ্ডিংটো অফ কৰি এই পিকচাৰটো লৈছো কিমান ধুনীয়াকৈ আহিছে। আৰু আপোনালোকে ইয়াৰ পৰা এংগেলটো মিলাই নেক্সট পেজটো ৰেডি কৰি ল'ব। কিন্তু তাৰ আগতে মই আপোনালোকে কেইটামান কথা কৈ থওঁ যে প্ৰথম পেজটোৰ কথা আপোনালোকে কৈছিল যে কভাৰ পেজটো কেনেকুৱা হ'ব। আচলতে যিহেতু মেক্সিমাম 10টা পেজতে লিখিব দিছে আপোনালোকে কভাৰ পেজ বনোৱাৰ কোনো প্ৰয়োজন নাই। নহ'লে কিন্তু আপোনালোকে 9খন পেজত লিখিব লাগিব। তো কভাৰ পেজ আপোনালোকে নবনাই আপোনালোকে কি কৰিব পাৰে আপোনালোকে দেখা পাইছে স্ক্ৰীনত মই কেনেকৈ পেজটো বনাইছোঁ।
প্রথমতে রেজিস্ট্রেশন নম্বরটো চারিওপিনে আপোনালোকে এংগেলখিনি এনেকে ডাক টানি লব। লওয়ার পিছত ওপৰত দেখা পাইছে রেজিস্ট্রেশন নম্বর, তারপর রোল নম্বর, পেজ নম্বর, লগতে ক্লাস কি আমার এম এ সাবজেক্ট এডুকেশন পেপার যেটো হয় আপনাদের পেপারটো দি দিব, ঠিক আছে। দিয়ার পিছত তার তলতে আপনাদের দেখা পাইছে মই লিখেছো আনসার টু দ্য কোশ্চেন নম্বর ওয়ান। তো এনেকে এইখন পেজতে আপনাদের কোশ্চেন আনসারখিনি লিখা আরম্ভ করব, ঠিক আছে। তো প্রথম পেজটো এনেকে লওয়ার পিছত আপনাদের দ্বিতীয় পেজটো রেডি করে লব প্রথমতে, ঠিক আছে। রেডি করে লই তারপর আপনাদের কি করব, কিপ স্ক্যানিংত টাচ করে দিব। টাচ করে দিয়ার লগে লগে মই উদাহরণস্বরূপে এই পেজটো আপনাদের স্ক্যান করে দেখাইছো, ধরে লোক এই মর পেজ নম্বর উপর লিখা আছে থ্রি বলে, ঠিক আছে। এই মর ধরে লোক দুই নম্বর পেজ, মই কি করল এই পেজটো মই ধুনিয়াকে অ্যাডজাস্ট করে আকো তৃতীয় পেজটো মই রেডি করে লম। রেডি করে লই তারপরে মই কিপ স্ক্যানিংত আকো টাচ করে দিই। মই খাতার পৰা খাতা এখনৰ পুরনি খাতা এখনৰ পৰা স্ক্যান করে আছো, ইমান ভাল নহব, কিন্তু আপনাদের যেহেতু এফোর সাইজ পেপার থাকিব গতিকে কোনো ধরনের প্রবলেম নহয়, আপনাদের খুব ধুনিয়াকে হেৰি হ'ব, পিকচারখিনি উঠিব, কোনো ধরনের প্রবলেম নহব, ঠিক আছে। ধরে লোক এই মর পেজ নম্বর থ্রি, মই আৰু এটা পেজ রেডি করে লৈছো, এই মর ধরে লোক পেজ নম্বর ফোর। এইটাও হয়ে গেল, সব ইয়াত মই অলপ অ্যাডজাস্ট করে লম, যেহেতু চারিওপিনের পর অলপ কাট খাইছে, মই এনেকে কি করিম অ্যাডজাস্ট করে লম, ঠিক আছে। অ্যাডজাস্ট করে লে আপনাদের চতুর্থ পেজখন আগতে রেডি করে লব, তারপর কিপ স্ক্যানিংত ক্লিক করে দিব, ক্লিক করে দি তারপর চতুর্থ পেজখন আপনাদের মানে পঞ্চম পেজ হব। এখন দেখা পাইছে আপনাদের এনেকে আপনাদের মই দশখন পেজে মারি আপনাদের দেখাইছো, ঠিক আছে, যাতে কোনো ধরনের আপনাদের প্রবলেম নহয়। আর দশখন পেজ মারার পিছত এই পাঁচ এমবিতক যেহেতু বেশি হব না, আর পাঁচ এমবিতক বেশি নহব, তারপর নেক্সট করে দিম। নেক্সট করে মই সেই স্যাম্পল যেটু দেখাইছো পেজ, সেই পেজটিকে মই বারবার মারি আপনাদের দেখাই আছো, ঠিক আছে। লিখা না থাকলে দিগদার হয়, লিখা লিখা থাকা পেজত কোনো ধরনের প্রবলেম না হয়, ঠিক আছে। যেহেতু এই স্ক্যানার হয় এই পেজটিকে মই বারবার মারি আছো, ঠিক আছে। মই তারপর আকো এই কি করিম, কিপ স্ক্যানিং করিম, কিপ স্ক্যানিং করার পিছত আকো নেক্সট পেজখন মারিম। সব এই সব কেনেকে আইছে এই আপনাদের কি করবে, ইয়ারপর এনেকে ধুনিয়াকে অ্যাডজাস্ট করে লব, ঠিক আছে। এনেকে আপনাদের টোটাল কেইখন পেজ হব, দশখন হয়ে গেল। নেক্সট পেজখন আকো লম মই, মর আট নম্বর পেজ গুলো এবার ন নম্বর পেজ হব। নেক্সট লাস্ট পেজ ধরি লোক মর এখন দশ নম্বর পেজ, এনেকে লাস্ট পেজখন করার পিছত মই কি করিম, আকো কিপ স্ক্যানিংত ক্লিক করিম। কিপ স্ক্যানিংত ক্লিক করার লগে লগে কিন্তু ইয়াতে দশ নম্বর যে আপনাদের দেখা পাইছে ইয়াত ক্লিক করব নেক্সট পেজখন লওয়ার আগতে, ঠিক আছে। তারপর সব এনেকে পেজ নম্বরখিনি আপনাদের সিরিয়ালি আহি যাব, ঠিক আছে, কোনো প্রবলেম নহয়। আর ইয়াতে যদি এইখিনি করার পিছত দেখা পালে যে কোনো এখন পেজ কোনবা লেখা কাট খাই গৈছে বা কিবা হৈছে, তেতিয়া হলে আপনাদের সেই পেজখনের
পেজখনত এনেকৈ আনি যে এইখন পেজত কাট খাই গৈছে মই আনি ইয়াতে ক্ৰপছত ক্লিক কৰিব। ক্ৰপছত ক্লিক কৰি আপোনালোকে কি কৰিব, ইয়াৰ পৰা এইটো এডজাষ্ট কৰিব পাৰিব। ঠিক আছে, এনেকৈ এডজাষ্ট কৰি ল'ব। কৰি ওপৰত ৰাইট চিন আছে কৰ্ণাৰত, ৰাইট কৰ্ণাৰত ইয়াতে ক্লিক কৰি ধুনীয়াকৈ লৈ ল'ব। এইখিনি কৰাৰ পিছত যিহেতু দহটা পেজ, আপোনালোকে তলত আৰু এটা অপশ্যন দেখা পাব ফিল্টাৰ্ছ। ফিল্টাৰ্ছত গৈ আপোনালোকে অৰিজিনেল কালাৰ্ছো কৰিব পাৰিব পেজবিলাকত। ইয়াৰ পৰা এপ্লাই টু অল পেজেছত ক্লিক কৰিলে গোটেইখিনি পেজত এই অৰিজিনেল কালাৰটো এপ্লাই হৈ যাব। কিন্তু মনত ৰাখিব, যদিহে অৰিজিনেল কালাৰ এপ্লাই কৰি আপোনালোকৰ এম বি বেছি হৈ যায় তেতিয়াহ'লে কিন্তু আপোনালোকে ব্লেক এণ্ড হোৱাইটে থৈ দিব, যাতে কোনো ধৰণৰ প্ৰব্লেম নহয়। আপোনালোকে তলত দেখা পাইছে ইয়াত দহটা পেজ মই বনালোঁ। তাৰপিছত আপোনালোকে পেজটো ছেভ কৰিব কেনেকৈ, ওপৰত লেখা আছে চাওক, এডব স্কেন 20 অক্টোবৰ 2021, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দি ইয়াত আপোনালোকে লিখিব কি, সেইটো কিন্তু ডাঙৰ কথা। ঠিক আছে, আপোনাৰ পৰীক্ষা কি, এম এ পৰীক্ষা, গতিকে আপুনি কি কৰিব, ইয়াতে এম এ বুলি লিখিব, এম এ এক্সাম। ঠিক আছে, তাৰপিছত কমা দিব, এটা কমা দি পেলাই আপোনাৰ নামটো নেলিখিব। ঠিক আছে, নেলিখি আপুনি কি কৰিব, ছাবজেক্টটো দিব। প্ৰথমতে ছাবজেক্ট কি, এডুকেশ্যন ধৰি লওক, মই চিম্পুলত লিখিম এডু বুলি। তাৰপিছত আকৌ কমা দিম, তাৰপিছত ৰোল নাম্বাৰটো দিব, চৰি পেপাৰটো দিব, পেপাৰ পেপাৰ দি এটা ডেচ দিব। ডেচ দি ধৰি লওক পেপাৰ কিমান, 401, পেপাৰ নম্বৰ 401। তাৰপিছত আপুনি কি কৰিব, ৰোল নাম্বাৰটো দিব, ৰোল নাম্বাৰ, ৰোল নাম্বাৰটো দি এটা স্পেচ দিব। দি ধৰি লওক মই উদাহৰণস্বৰূপে এইটো এটা মই ৰোল নাম্বাৰ লিখি দিলোঁ। ঠিক আছে, আৰু যদি বিচাৰে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটোও ইয়াত দি ছেভ কৰি ল'ব পাৰিব। ঠিক আছে, তাৰপিছত এইখিনি লেখাৰ পিছত আপুনি কি কৰিব, ইয়াতে ৰিনেম কৰিব, ৰিনেমত ক্লিক কৰিব। ৰিনেমত ক্লিক কৰাৰ পিছত ওপৰৰ আপোনালোকে দেখা পাইছে ছেভ PDF, ছেভ PDFত ক্লিক কৰি দিব। ছেভ PDFত ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আপোনালোকে দেখা পাব। আপোনাৰ কিন্তু এতিয়ালৈকে পেজটো ছেভ হোৱা নাই, গতিকে আপুনি কি কৰিব, মোৰ ইয়াত লেখা আছে শ্বেয়াৰ ছেভ এজ JPEG, তাৰপিছত মোৰ আছে, আপোনালোকে মোৰত ক্লিক কৰি দিব। মোৰত ক্লিক কৰি দিয়াৰ পিছত কপি টু ডিভাইচ, এই লেখাটো আপোনালোকে দেখা পাব, এই লেখাটোত আপোনালোকে ক্লিক কৰি দিব। এতিয়াও কিন্তু পেজটো ছেভ হোৱা নাই, তলত আপোনালোকে ভালকৈ মনোযোগ দিলে দেখা পাব ছেভ লেখাটো আহি আছে। ইয়াত আপোনালোকে ক্লিক কৰি দিব আৰু পেজটো ছেভ হৈ যাব। আৰু এই পেজটো আপোনালোকে বিচাৰি পাব ক'ত, এই পেজটো আপোনালোকে বিচাৰি পাব আপুনি কি কৰিব, ফাইল মেনেজাৰ অ'পেন কৰি ল'ব। ঠিক আছে, ফাইল মেনেজাৰ অ'পেন কৰি লৈ পেলাই আপুনি ডাউনলোডছত যাব। ডাউনলোডছত গৈ পেলাই ইয়াতে ওপৰতে আপোনালোকে দেখা পাইছে মই কালাৰ কৰি বনাইছোঁ। বনোৱাৰ পিছতো এইটো পেজ আপোনালোকে দেখা পাইছে ইমান ধুনীয়া, একদম ক্লিন হৈছে, কোনো প্ৰব্লেম নাই, লেখাখিনি একেবাৰে স্পষ্ট। ঠিক আছে, কোনো ফাটি যোৱা নাই, এই গোটেইকেইটা পেজ এনেকৈ ধুনীয়াকৈ আহি যাব। ঠিক আছে, ইয়াতে চাওক একেবাৰে 10 নম্বৰ পেজলৈকে আছে। ঠিক আছে, তো তাৰপিছত আৰু এটা বস্তু আপোনালোকক দেখুৱাই দিওঁ মই। ইয়াতে আপোনালোকে দেখা পাইছে এম বি কিমান হৈছে পেজটোৰ, 3.6 MB, অৰ্থাৎ 5 MB কিন্তু পাৰ হোৱা নাই। আচলতে 5 MB পাৰ হ'ব নালাগে বুলি SOP-ত উল্লেখ কৰি দিয়া হৈছে। আৰু এটা কথা আপোনালোকক কৈ থওঁ, মোক সুধিছিলে কিছুমানে যে বট পেজত লিখিব পাৰিনে নাই, যিহেতু 10খন পেজ মেক্সিমাম বুলি কৈছে, গতিকে বট পেজ আপোনালোকে নিলিখিব, এটা এটা পেজ লিখি 10খন পেজ হ'ব লাগে তাৰমানে। ঠিক আছে, 10খন পেজ লিখিব। তো আশা কৰোঁ আপোনালোকে বুজি পাইছে কেনেকৈ এডব স্কেনাৰৰ জৰিয়তে PDF বনাব পাৰি পৰীক্ষাৰ কাৰণে, স্ক্ৰিপ্টৰ নহয়।
যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডছক শ্বেয়াৰ কৰি দিব। ধন্যবাদ।